আজি আমি কথা পাতিম অটোমেটিক ৱাটাৰ পাম্প কণ্ট্ৰলাৰৰ বিষয়ে। ইয়াক বনাবৰ বাবে আমাক কেইটামান নিৰ্দিষ্ট বস্তুৰ প্ৰয়োজন হ'ব। ফাৰ্ষ্ট লাগিব আমাক এটা 12 ভোল্ট spdt ৰিলে। তাৰপিছত আমাক লাগিব BC547 ট্ৰানজিস্টৰ 555 IC এটা লাগিব। তাৰপিছত আমাক 10K তিনিটা ৰেজিস্টৰ লাগিব। তাৰপিছত 1M দুটা ৰেজিস্টৰ। তাৰপিছত 2.2K দুটা ৰেজিস্টৰ লাগিব আৰু দুটা LED লাগিব। ইয়াক অপাৰেট কৰিবৰ কাৰণে 12 ভোল্ট DC পাৱাৰ সাপ্লাই ব্যৱহাৰ কৰিব লাগিব। এতিয়া আমি ইয়াৰ সাৰ্কিট ডায়াগ্ৰামখন চাই লওঁ। এখন হ'ল ইয়াৰ সাৰ্কিট ডায়াগ্ৰাম। এইটো আপোনাৰ ৰিলে সুইচৰ কইল পইণ্টত আপুনি ডায়োড লগাবলৈ 4007 ডায়োড। ইয়াৰ মাইনাছ সাইডটো এফালে লাগিব আৰু ইয়াৰ প্লাছ সাইডটো এফালে লাগিব। ইয়াৰ পিছত এটা BC547 ট্ৰানজিস্টৰ লাগিব। ইয়াৰ কালেক্টৰ পইণ্টটো ৰিলে সুইচত লাগিব আৰু ইয়াৰ যিটো বেছ পইণ্ট, বেছটো 10K ৰেজিষ্টাৰৰ লগত লগাই 555 IC 3 নম্বৰ পইণ্টত লগাব লাগিব। আৰু ইয়াৰ ইমিটাৰ পইণ্টটো আমি 12 ভোল্ট DCৰ নেগেটিভ সাপ্লাই দিব লাগিব। ইয়াৰ পিছত ট্ৰানজিস্টৰৰ ইমিটাৰ পইণ্টৰ পৰা আমি 1mm এটা 1 মেগা ওহমৰ এটা ৰেজিষ্টাৰ কানেক্ট কৰি IC 2 নম্বৰ পইণ্টত লগাব লাগিব। IC 1 নম্বৰ পইণ্টটো আমি নেগেটিভ DC সাপ্লাইৰ নেগেটিভ পইণ্টত আমি ডাইৰেক্টলি লগাই দিব লাগিব। এতিয়া আকৌ পুনৰ DCৰ নেগেটিভ সাপ্লাইটো আমি 103 যিটো কেপাচিটৰ 103 এটা কেপাচিটৰ লগাই আমি ডাইৰেক্টলি এইটো IC 5 নম্বৰ পিনত দিব লাগিব। তাৰপিছত 12 ভোল্ট পজিটিভ সাইডত আমি ডাইৰেক্টলি এটা পইণ্ট আমি ৰিলে কইলত দি দিলোঁ আৰু সেইটো ডাইৰেক্টলি নি আমি পোনে এটা পইণ্ট আমি IC 8 নম্বৰ পিনত দিলোঁ আৰু 8 নম্বৰৰ IC 4 নম্বৰ পইণ্টটো আমি শ্বৰ্ট কৰি দিব লাগিব। তাৰপিছত নেগেটিভ DC সাপ্লাই নেগেটিভৰ পৰা আমি এটা 1 মেগা ওহমৰ ৰেজিষ্টাৰ লৈ তাক IC 6 নম্বৰ পিনত দি দিব লাগিব। এতিয়া আউটপুটৰ কাৰণে যিটো আমি সেন্সিং কৰিম, ৱাটাৰ লেভেলটো সেন্সিং কৰিবৰ কাৰণে বেটাৰীৰ পৰা যিডাল পজিটিভ ৱায়াৰ যাব সেইডাল পোনে আমি সেন্সৰ ৱায়াৰ এটা পইণ্টত দি ইয়াক ডাইৰেক্টলি আমি টেংকিলৈ লৈ আহিম। তাৰপিছত IC 6 নম্বৰ পিনৰ পৰা আমি 10K এটা ৰেজিষ্টাৰ লগাই আমি আপাৰ লেভেল সেন্সিঙৰ কাৰণে ইয়াক আনিম। মনত ৰাখিবলৈ কথাটো হ'ল যে IC 6 পইণ্টৰ পৰা যিডাল ওলাব সেইটো আপাৰ লেভেলত চেঞ্জ কৰিব। তাৰপিছত IC পিন নাম্বাৰ 2ৰ পৰা আকৌ ঠিক তেনেধৰণে 10K ৰেজিষ্টাৰ এটা লগাই আমি ইয়াক ল' লেভেল ৱাটাৰ সেন্সিঙৰ কাৰণে ব্যৱহাৰ কৰিম।
ডায়াগ্ৰামখনত এইটো স্পষ্টকৈ আছে এইটো ল' লেভেলৰ কাৰণে আহিছে তাৰপিছত এক সাপ্লাই আমি 12 ভোল্ট ডিসি দিছো 12 ভোল্ট ডিসি আপুনি বেটাৰি ল'ব পাৰি নতুবা 12 ভোল্ট পাৱাৰ এডাপ্টাৰ 1 এম্পিয়াৰ ল'লেও কাম হ'ব ইয়াৰ পিছত আমি মেইনছৰ পৰা ইয়াৰ যে মেইন সাপ্লাই পৰা আমি ৰিলে কমন পইণ্টত ইয়াৰ পজিটিভ ডাল দি দিলো আৰু ৱাটাৰ পাম্পৰ কাৰণে আমি মেইনছৰ নিগেটিভ ডাল আৰু ৱাটাৰ পাম্পৰ নিগেটিভ আমি দুইডাল শৰ্ট কৰি দিলো মানে একেলগ কৰি দিলো তাৰপিছত ইয়াৰ ৱাটাৰ পাম্পৰ পজিটিভ ডাল আমি ৰিলে এন পইণ্টত লগাই দিলো আৰু এখনে সাৰ্কিট ডায়াগ্ৰাম এখনে এতিয়া মেইন ডিভাইসটোলৈ আগত উল্লেখ দেখুৱা সাৰ্কিটখন ফলো কৰি মই এইটো এখন সাৰ্কিট বনাইছো দেখিবলৈ পাইছে আৰু ইয়াক ইণ্ডিকেট কৰিবৰ কাৰণে দুটা LED লগোৱা আছে দুটা LED আৰু পাৱাৰ সাপ্লাইৰ বাবে 12 ভোল্ট এডাপ্টাৰ এটা ইয়াত লগোৱা আছে এতিয়া আমি এই অটোমেটিক ৱাটাৰ পাম্প সাৰ্কিটখন টেষ্ট কৰিম ইয়াক পাৱাৰ দিবৰ কাৰণে মই ব্যৱহাৰ কৰিছো এটা 12 ভোল্ট 1 এম্পিয়াৰ এডাপ্টাৰ যেটো ইয়াত সোমাই আছে এই 12 ভোল্ট এডাপ্টাৰটোৱে এই সাৰ্কিটখনক পাৱাৰ দিব তাৰপিছত ইয়াৰ পৰা তিনিডাল वायर सेंसर वायर গৈছে এটো আপোনাৰ ওয়াটার ট্যাঙ্কি লাগিছে ওয়াটার ট্যাঙ্কি দেখিছে এটা তিনিডাল সোমাইছে ব্লু কালার ডাল রেড কালার ডাল ব্যাটারি পজিটিভ যেডাল ব্লু কালার লো লেভেল সেন্সর আৰু যেডাল ইয়েলো কালার এডাল আপার লেভেল সেন্সর বেসিক কথাটো হল কি যেতিয়া পানী আহি ট্যাঙ্কিৰ আপাৰ লেভেল वायर সেন্সৰডাল টাচ হ'ব তেতিয়া এই মোটৰটো অফ হ'ব মই ইয়াত ডেমোৰ কাৰণে 5 ভোল্ট ডিসি মোটৰ এটা ব্যৱহাৰ কৰিছো ৱাটাৰ পাম্প হিচাপে আৰু এই 5 ভোল্ট ডিসি মোটৰটোক মই 5 ভোল্ট পাৱাৰ চাৰ্জাৰে এক পাৱাৰটো দিছো এতিয়া যেতিয়া সাৰ্কিটখন পাৱাৰ অন কৰিম পাৱাৰ অন কৰাৰ লগে লগে মোটৰটো ঘূৰিবলৈ আৰম্ভ কৰিব অৰ্থাৎ প্ৰেক্টিক্যালি আমি যদি ইয়াৰ ঠাইত এটা ৱাটাৰ পাম্প লগাও তাৰ মানে ৱাটাৰ পাম্পটো স্টাৰ্ট হ'ব আৰু স্টাৰ্ট হোৱাৰ লগে লগে ৱাটাৰ পাম্পটো স্টাৰ্ট হোৱাৰ লগে লগে ট্যাঙ্কিত পানী উঠাব কিন্তু যেহেতু মই ইয়াত হসাসি ৱাটাৰ পাম্প ব্যৱহাৰ কৰা নাই গতিকে মই যেতিয়া এইটো মোটৰটো আৰম্ভ হ'ব তেতিয়া মই ম্যানুৱেলি ইয়াত পানী ভৰাই দিম আৰু যেতিয়া পানী ওপৰ আহি ইয়াত পাবহি তেতিয়া ই অফ হ'ব লাগিব এতিয়া এটো চাওঁ এতিয়া সাৰ্কিটখনক পাৱাৰ দিয়াৰ লগে লগে মোটৰটো ঘূৰিবলৈ আৰম্ভ কৰিব এই দেখিছে মোটৰটো ষ্টাৰ্ট হ'ল আৰু এইফালে লাইটিং ইণ্ডিকেটৰটো জ্বলি আছে মোটৰ শুনিছে এতিয়া আমি যদি ট্যাঙ্কিত পানী দি থাকো লাহে লাহে পানী দিয়ে দিছো মই আৰু পানী লাহে লাহে যেতিয়া ওপৰ পাবহি দেখিলে যে পানীয়ে যেতিয়া আপাৰ সেন্সৰডাল টাচ কৰাৰ লগে লগে মোটৰটো অফ হৈ গ'ল আৰু ইয়াৰ যেটো ৰেড LED আছিলে ৰেড LEDটো নুমাই গ'ল
এতিয়া আমি যদি পানী খুলি দিওঁ আৰু টেংকিৰ পানী গৈ গৈ পুনৰ ল' লেভেল ৱায়াৰডালৰ তল পোৱাৰ লগে লগে মটৰটো পুনৰ চলিবলৈ আৰম্ভ কৰিব। মই পানী খুলি দিলোঁ। দেখিছে আপোনালোকে পানী লাহে লাহে তললৈ গৈ আছে আৰু এইডাল ল' লেভেল চেঞ্চৰ। যেতিয়াই এই পানী ইয়াৰ তললৈ যাব তেতিয়া পুনৰ মটৰটো আৰম্ভ হ'ব। দেখিলে মটৰটো পুনৰ ষ্টাৰ্ট হ'ল, তাৰমানে টেংকিত পানী খালী হৈ গ'ল। পানী আকৌ পুনৰ টেংকিত উঠিবলৈ আৰম্ভ কৰিছে। আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিলে। আজিলৈ ধন্যবাদ।